অপেক্ষা। এন্ধাৰ বাটত আশাৰ প্ৰদীপ জ্বলাই আজিও চাই ৰওঁ তুমি যোৱাৰ ফালে, যি বতৰে সংগোপনে আহিছিল মোৰ কল্পনাতীত বিষাদ। সৰুপৰ সপোনৰ পাহিবোৰ আলফুলকৈ সজাওঁ, কিজানি তুমি আহি সানি দিয়া ৰামধেনুৰ সাতোটা ৰং। শিল হোৱা বুকুত সুকোমল দলিচা পাৰি আজিও হব খোজো তোমাৰ সুখৰ ঠিকনা। মৃত্যুহীন মোৰ ভালপোৱাৰে বোৱাব খোজো প্ৰেৰণাৰ নৈ মাথো তোমাৰ হৃদয়লৈ। অভিমানৰ আচ্ছাদন ফালি আজিও কামনা কৰো ফুলি উঠক তোমাৰ হৃদয়ত প্ৰেমৰ মাধুৰী মালতী। মোৰ বাবে মাথো মোৰ বাবে।